বিশাল রঞ্জিতৰ দৰে একাংশ মহা ঠগৰ বাবে এতিয়া চকু পানীৰে বাট নেদেখা হৈছে এই গৰাকী মহিলাৰ দৰে আন বহু লোকে বস্তুপাৰ্জিত আৰু হাসতিয়া ধন বিচাৰি ডিব্ৰুগড় থানাত এজাহাৰ দিবলৈ আহিছে এই গৰাকী মহিলা মহিলা গৰাকীৰ স্বামীয়ে ধন বিনিয়োগ কৰিছিল ৰঞ্জিত কাকতিৰ ট্ৰেডিং এফেক্সত দুৰ্ভাগ্যৰ কথা মহিলা গৰাকীৰ স্বামীৰ হঠাৎ মৃত্যু হল হৃদযন্ত্ৰৰ ক্ৰিয়া বন্ধ হৈ তাৰ পিছত এতিয়া বিনিয়োগ কৰা ধনু পানীত পৰাত সন্মুখত ধোঁৱা কোৱা দেখিছে দুৰ্ভগীয়া মহিলা গৰাকীয়ে ইপিনে মহা প্ৰবঞ্চক ৰঞ্জিত কাকতিক বৃহস্পতিবাৰে পুনৰ আদালতত হাজিৰ কৰোৱা হয় ৰঞ্জিত কাকতিৰ জব্দকৃত নথি আদালতলৈ প্ৰেৰণ ডিব্ৰুগড় আৰক্ষীৰ তদন্তত পোহৰ ৰাখিছে আন এক প্ৰবঞ্চক ৰঞ্জিত কাকতিৰ ন ন তথ্য ৰঞ্জিতে ডাউনলাইনৰ লোকক দিছিল ছখন অডি ছখন স্কৰ্পিঅ' বাৰখন আইটেক পুৰস্কাৰ কাজিৰঙাত হোৱা ট্ৰেডিং এফেক্সৰ সভাত দিছিল উপহাৰসমূহ তিনিদিনত 15 কোটি টকাৰে বুক কৰিছিল বিলাসী বৰগছ ৰিজৰ্ট আনৰ পিঠাৰে বিহু পতা ৰঞ্জিত কাকতিয়ে ডিব্ৰুগড়ৰ বৈৰাগী মঠত সাজি আছে 5 কোটি টকীয়া অট্টালিকা বিভিন্ন স্থানত বৃহৎ পৰিমাণৰ মাটিৰ মালিক মহাথন ৰঞ্জিত কাকতি ৰঞ্জিত কাকতিৰ ট্ৰেডিং এফেক্সত বিনিয়োগ কৰা ধন বিচাৰি থানা ভুক্তভোগে কৰিছে ভিৰ মই দিলো তেখেতে মোক মানে একাউণ্টত ভৰাই দিলে তাৰপিছত মই কৰিলো কোনে কাৰ নাম কৈছে ৰঞ্জিত কাকতি ৰঞ্জিত কাকতি 50,000 দিলো কিন্তু মই তাৰ এটকাও নেপালো কিমান মানুহ আছে ৰঞ্জিত কাকতিৰ লগত বহুত আছে বহুত 2 লাখমান আপোনাৰ 2 লাখ গল তাক দিছিল আপুনি আমি ৰঞ্জিত কাকতি এই মুখত ৰুমাল মাৰি যোৱা যাওঁ তেখেতক দিছে উল্লেখ্য যে ডিব্ৰুগড় আৰক্ষীৰ জালত এতিয়ালৈ পৰিছে বিশাল ফুকন ৰঞ্জিত কাকতি আৰু অভিজিৎ সন ডিব্ৰুগড়ৰ পৰা জেছিম আহমেদৰ ৰিপৰ্ট News18 অসম নৰ্থ ইষ্ট আপুনি বিচৰা বাতৰি পাব কেৱল News18 এপত News18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই QR কোড গুগল প্লে ষ্টৰতো পাব এই News18 এপ